নমস্কাৰ আজি আমি দূৰদৰ্শনৰ মজিয়াত সমবেত হৈছো অসমৰ এগৰাকী পথপ্ৰদৰ্শক স্বৰূপ সাহিত্য সংস্কৃতি তথা অসমীয়া সমাজ জীৱনৰ এগৰাকী চিৰ নমস্য ব্যক্তি ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য দেৱক শ্ৰদ্ধাঞ্জলি নিবেদনাৰ্থে ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ জন্ম হৈছিল 1924 চনৰ 14 অক্টোবৰত আৰু মৃত্যু হৈছিল 1997 চনৰ 6 আগষ্টত সেইফালৰ পৰা আজি ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ 24তম মৃত্যু দিৱস তেখেতৰ মৃত্যু দিৱসত আমি শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে তেখেতৰ বিশাল সাহিত্যকৰ্ম তেখেতৰ জীৱন চৰ্যাৰ বিষয়ে সম্যকভাৱে আলোচনাৰ অৰ্থে ইয়াত সমবেত হৈছোঁ আৰু এই আলোচনাত অংশগ্ৰহণৰ বাবে আমি আমন্ত্ৰণ জনাই আনিছোঁ অসমৰ এগৰাকী তীক্ষ্ণধী সমালোচক তেখেত নিজেই এগৰাকী ঔপন্যাসিক গল্পকাৰ তথা গুৱাহাটী বিশ্ববিদ্যালয়ৰ ইংৰাজী বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক ডক্টৰ গোবিন্দ প্ৰসাদ শৰ্মা লগতে আমি আমন্ত্ৰণ জনাই আনিছোঁ অসমৰ এগৰাকী আগশাৰীৰ ভাষাতত্ত্ববিদ সুলেখিকা গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন অসমীয়া বিভাগৰ অধ্যাপিকা ডক্টৰ দীপ্তি ফুকন পাটগিৰি বাইদেউ তেখেতকো মই আদৰণি জনাইছোঁ আজি আমাৰ এই ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ স্মৃতি দিৱসৰ লগত সংগতি ৰাখি আগবঢ়োৱা এই আলোচনাৰ পাতনি মেলিবলৈ লৈছোঁ প্ৰথমে মই ডক্টৰ গোবিন্দ প্ৰসাদ শৰ্মা ছাৰৰ জৰিয়তে ছাৰ ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ স্বৰাজোত্তৰ যি আধুনিক অসমীয়া সাহিত্যৰ সেই অসমীয়া সাহিত্যৰ যি বৈচিত্ৰ আৰু যি গভীৰতা তাক বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ যি প্ৰভাৱ আৰু ভূমিকা তাক বাদ দি আমি অনুধাৱন কৰিব নোৱাৰোঁ কথাটো হ'ল ঔপন্যাসিক গল্পকাৰ নাট্যকাৰ কবি আৰু প্ৰাবন্ধিক এই সকলোবোৰ পৰিচয়ৰ ঊৰ্ধত ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ এটা পৰিচয় আছিল তেখেত এগৰাকী প্ৰখৰ সমাজ মনস্ক সাংবাদিক আৰু সম্পাদক 1944 চনত তেখেতে কলিকতালৈ গৈ মাধৱ বেজবৰুৱাৰ সম্পাদনাত প্ৰকাশিত বাহিৰ সহযোগী সম্পাদক হিচাপে যোগদান কৰিছিল তাৰপিছত ৰামধেনুত তেওঁ এটা দশক সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল সম্পাদক হিচাপে তেখেতে ৰামধেনুত থাকি অসমীয়া সাহিত্য লগতে অসমীয়া ধ্যান ধাৰণা বিকাশৰ ক্ষেত্ৰত ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ যি এক ভূমিকা পালন কৰিছিল সেই ভূমিকাক আপুনি কেনেকৈ বিশ্লেষণ কৰিব এইটো এটা বিশেষভাৱে গুৰুত্বপূৰ্ণ দিশ বুলিয়ে মই ভাবোঁ কাৰণ আমি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য বুলি ক'লে প্ৰধানকৈ ঔপন্যাসিক বুলিয়েই ভাবোঁ কিন্তু ঔপন্যাসিকটো হয়েই আৰু এজন অতি গুৰুত্বপূৰ্ণ ঔপন্যাসিক সেইটোও হয় কিন্তু তাতকৈ ডাঙৰ কথা হ'ল তেখেত ৰামধেনুৰ সম্পাদক আছিল আৰু সেই ৰামধেনুৱে অসমীয়া সাহিত্যত এটা যুগৰ প্ৰতিষ্ঠা কৰিছিল আৰু যিটোক আমি এতিয়া ৰামধেনু যুগ বুলি কওঁ কিন্তু সেই ৰামধেনু যুগটো আচলতে কি যুগ সেইটো হ'ল আধুনিকতাবাদী সাহিত্যৰ যুগ স্বাধীনতাৰ পিছৰ যিটো আধুনিক স্বাধীনতাৰ হয় ঠিক পিছতেই আৰম্ভ হৈছে অসমীয়া সাহিত্যত আধুনিকতাবাদী সাহিত্যৰ যুগ বা আধুনিক সাহিত্যৰ যুগ সেইটোকে আমি ৰামধেনু যুগ বুলি আৰু সেইটো বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই প্ৰতিষ্ঠা কৰিছে ৰামধেনু আলোচনীখনৰ যোগেদি গতিকে তেওঁ ৰামধেনুৰ সম্পাদক আছিল সেইটো এটা সাধাৰণ পৰিচয় কিন্তু তেওঁৰ বিশেষ পৰিচয়টো হ'ল তেওঁ ৰামধেনুৰ সম্পাদক হিচাপে অসমীয়া সাহিত্যত এটা যুগৰ প্ৰতিষ্ঠা কৰি থৈ গ'ল আৰু তাৰ আটাইতকৈ ডাঙৰ তাত দিশটো হ'ল সেইটো তাত্ত্বিক দিশো আচলতে কিন্তু সাধাৰণ কথা যেন লাগে যে সেই ৰামধেনুৰ যোগে ৰামধেনুৰ যোগেদি আধুনিক অসমীয়া সাহিত্য প্ৰতিষ্ঠা কৰোঁতে তেওঁ এটা কাম কৰিলে সেইটো হ'ল যে গোটেই অসমীয়া সাহিত্যক সৰ্বভাৰতীয় সাহিত্যমুখী কৰিব লাগিব
কোনো সাহিত্যই এটা ঠেক গণ্ডীৰ ভিতৰত নাথাকে। বিশ্বৰ কোনো সাহিত্যই যদি ভাল সাহিত্য হয়, উৎকৃষ্ট সাহিত্য হয়, এটা ঠেক গণ্ডীৰ ভিতৰত নাথাকে। কেৱল নিজৰ সাহিত্য সংস্কৃতি খাবটি নাথাকে, সি ভাৰতৰ ক্ষেত্ৰত সৰ্বভাৰতীয় এটা দৃষ্টিভংগী তাত থাকিব লাগিব, আৰু একে সময়তে সি বিশ্বমুখী হ'ব লাগিব। ৰামধেনুৱে সেইটো কৰিছিল, আৰু সেইকাৰণে আমি যেতিয়া হাইস্কুলীয়া ছাত্ৰ ৰামধেনু তেতিয়া আমি নিয়মিতভাৱে পঢ়োঁ, আৰু তাত আমি দেখিছিলোঁ যে লেখকবিলাক সূচীপত্ৰত লেখকবিলাকৰ নামৰ আগত কোনো শ্ৰী নাথাকে। অথচ তেতিয়ালৈকে আমাৰ অসমত নিয়ম আছিল যে নিজে নিজেও নামৰ আগত শ্ৰী লিখে, এইটো যেন কোনো এটা সন্মানসূচক কথা নহয়, নামৰ আগত শ্ৰী থাকিব লাগে। আকৌ ডাঙৰৰ ক্ষেত্ৰত লিখা যায় শ্ৰীযুত, সৰুৰ ক্ষেত্ৰত লিখা যায় শ্ৰীমান। কিন্তু ৰামধেনুৱে সৰ্বভাৰতীয় কৰিবৰ কাৰণে যে নিজে লিখিলে শ্ৰী নালাগে, ৰাম শ্ৰীটো এটা সন্মানসূচক ইংৰাজীত মিষ্টাৰৰ যোগেদি যিটো কৰা যায় সেইটো থাকিব, আনহাতে আনৰ ক্ষেত্ৰত শ্ৰীটো লিখিব লাগিব। সূচীপত্ৰত যিহেতু সেইটো নামহে লেখকৰ, গতিকে তাত শ্ৰী নাথাকে। এই এটা সাধাৰণ কথা, কিন্তু সেইটোৱে পিছত এটা দস্তু ৰৈ গ'ল, আজিলৈকে সেই দস্তুটো আমাৰ চলি থাকিল। অৰ্থাৎ আমি সৰ্বভাৰতীয় হ'লোঁ, এইটো দস্তুৰত বা এইটো প্ৰথাত আমি সৰ্বভাৰতীয় হৈছিলোঁ। বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ ৰামধেনুৱে এটা এটা অসমীয়া সমাজ জীৱনলৈ, অসমীয়া সাহিত্যলৈ এটা বৃহৎ অৱদান বুলি ক'ব পাৰোঁ। হয়, এই যে খুলি দিলোঁ অসমখন, যে আমি খুলি দিলোঁ বাহিৰৰ লগত, সেইটো তাৰপিছত বিশ্বমুখী কৰা। সেই সময়ত আধুনিকতাবাদ ইংৰাজী সাহিত্যত চলিছে, টি এছ এলিয়টৰ নেতৃত্বত। সেই আধুনিকতাবাদ টি এছ এলিয়টৰ নেতৃত্বত যেতিয়া চলি আছে, তেতিয়া নৱকান্ত বৰুৱাই সেই আদৰ্শত কবিতা লিখিবলৈ ধৰিছে, আৰু নৱকান্ত বৰুৱা ৰামধেনুৰ এজন প্ৰধান কবি হৈ ওলাল। আকৌ সেই যি আধুনিকতাবাদী কবিতা ইংলেণ্ডত চলিছে তেতিয়া টি এছ এলিয়টৰ নেতৃত্বত, সেই সময়তে আকৌ তাত যিবিলাক সমাজবাদী ভাৱধাৰাৰ লেখক কডৱেল ইত্যাদি, তেওঁবিলাকে এইটো ভাৱধাৰাৰ বিপৰীতে গৈছে। সেইটোক প্ৰগতিবাদী ক'ব পাৰোঁ, সমাজবাদী ক'ব পাৰোঁ, মাৰ্ক্সবাদী ক'ব পাৰোঁ, তাৰ বিপৰীতে গৈছে। এটা দ্বন্দ্ব, সৌৰভ চলিহা, হোমেন বৰগোহাঁই, ভৱেন্দ্ৰনাথ শইকীয়া, লক্ষ্মীনন্দন বৰা, চন্দ্ৰপ্ৰসাদ শইকীয়া, নৱকান্ত বৰুৱা, নীলমণি ফুকন, যিমান কওঁ হয়, কিন্তু তাতকৈ অলপমান বেলেগ। নৱকান্ত বৰুৱাই মই ক'লোঁ যে আধুনিকতাবাদ আনিলে, কিন্তু একে সময়তে হেম বৰুৱাই সমাজবাদ আনিলে, ঠিক ইংলেণ্ডৰ দৰে সমাজবাদ আনিলে। গতিকে এফালে নৱকান্ত বৰুৱাৰ আধুনিকতাবাদ, এইফালে হেম বৰুৱাৰ সমাজবাদ, সেই দুটা ধাৰা তাৰ মাজত কনফ্লিক্ট হৈছে। আৰু ভৱেন্দ্ৰ দত্তই তেতিয়া ইংলেণ্ডৰ পৰা আহি এইটো সমাজবাদী ভাৱধাৰাটোৰ নেতৃত্ব দিবলৈ বিশেষভাৱে এটা গুৰুত্বপূৰ্ণ সমাজবাদী ভাৱধাৰাটো উপন্যাসবিলাক উপন্যাসসমূহতো একেভাৱেই একে চিন্তাৰে হয়। বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ ক্ষেত্ৰত যদি কয়, তেতিয়াহ'লে ধৰক তেওঁৰ প্ৰথম যিখন উপন্যাস ৰাজপথে ৰিঙিয়াই, তাতে সেই সমাজবাদী ভাৱধাৰাটো আছে। আকৌ দুটা ভাৱধাৰাই কাম কৰি আছিল সেই সময়ত ভাৰতত, মানে স্বাধীনতা আন্দোলনত, এক হ'ল গান্ধীৰ অহিংসবাদী ভাৱধাৰা, এক হ'ল সুভাষ চন্দ্ৰ বসুৰ যে দৰকাৰ হ'লে হিংসাৰো আমি আশ্ৰয় হ'ম, কিন্তু আমি আমাৰ লক্ষ্যত উপনীত হ'ব লাগিব, এই দুটা ভাৱধাৰা। বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য ইয়াৰিংগমৰ যোগেদি সেইটো আনিছে, ইয়াৰিংগম, প্ৰতিবোধ, আপোনাৰ মৃত্যুঞ্জয়, যিবিলাক গুৰুত্বপূৰ্ণ উপন্যাস। প্ৰতিপদত আমাৰ সেইটো, সেই দুয়োটাই ভাৱধাৰা তাতো আছে, প্ৰতিপদতো আছে, শ্ৰমিক আন্দোলনৰ, হয় ঠিকেই, হয় তাতো সমাজবাদী গোটেই তেওঁৰ ৰামধেনুত যিটো আৰম্ভ কৰিছে, তেওঁ উপন্যাসৰ বা গল্প কবিতা যিয়ে নকওঁ, সমগ্ৰ সৃষ্টিত তেওঁ সেই ভাৱটো, সেই সমাজতান্ত্ৰিক যিটো মনোভাৱ বা যিটো তেওঁৰ চিন্তা, তাত সদায় পৰিষ্কাৰকৈ দেখিবলৈ পোৱা যায়। সেইটো পৰিষ্কাৰকৈ দেখিবলৈ পোৱা যায়, কিন্তু সদায় আমাৰ দেশখনৰ, ভাৰতবৰ্ষৰ, অকল অসমৰ নহয়, ভাৰতবৰ্ষৰ যিটো পৰিস্থিতি সেইটোৰ ওপৰত চকু ৰাখে, চকু ৰাখি তাত্ত্বিক দিশৰ পৰা সেইটো দেখুৱাই দিয়ে। বাইদেউ, মই সেই উপন্যাসৰ আলমতে ছাৰে যিটো এতিয়া সমাজবাদী যিটো চিন্তাধাৰা সেই সম্পৰ্কে ক'লে, ৰাজনৈতিক চিন্তাধাৰা সেই সম্পৰ্কে ক'লে, ধৰি লওক আপোনাৰ ৰাজপথে ৰিঙিয়াই, তাৰপিছত ইয়াৰিংগম, প্ৰতিপদ, মৃত্যুঞ্জয়, এই গুৰুত্বপূৰ্ণ উপন্যাসৰ লগতে আৰু দুখনমান উপন্যাস আছিলে আই। এই আই উপন্যাসখনত দেখা গৈছিলে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ যিটো স্ত্ৰী শক্তি, নাৰী শক্তি, তেখেতৰ সেই আৰু সেই নাৰী শক্তিক
সেই নারীক মহিষী রূপত তেওঁ চোৱাৰ এটা স্পৃহা আছিলে আৰু সেই স্পৃহাটো তেওঁ আই উপন্যাসত আমি দেখিবলৈ পাইছিলোঁ। সেই আই উপন্যাসৰ আলমতে নারী সমাজৰ প্ৰতি তেওঁৰ যিটো শ্ৰদ্ধা বা নারী সমাজক লৈ তেওঁৰ যিটো চিন্তা বা যিটো কল্পনা সেই সম্পৰ্কে আপুনি কেনেকৈ বিশ্লেষণ কৰিব? আচলতে ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ যিটো উপন্যাসৰ যিটো বৈশিষ্ট্য আৰু যিটো যথাৰ্থ অৰ্থত ক'বলৈ গ'লে ডক্টৰ শৰ্মা ছাৰে যিটো কৈছে সমাজবাদী ধাৰা, ৰাজনৈতিক যিটো চিন্তাধাৰা, তাৰ লগে লগে মানৱীয় যিটো প্ৰমূল্য সেইটোৰ প্ৰতি দৃষ্টি নিক্ষেপ কৰোঁতে আঞ্চলিক যিটো অসমৰ পৰিপ্ৰেক্ষিতত বা অসমৰ পটভূমিত ৰচিত ভালেকেইখন উপন্যাসতেই অন্যান্য চৰিত্ৰ, বিভিন্ন শ্ৰেণীৰ চৰিত্ৰ, শ্ৰমিকেই হওক বা আন বিশেষ চৰিত্ৰই হওক, এই নাৰীসকলৰ প্ৰতি যিটো মনোভাৱ, সেই মনোভাৱ বা সন্মান সেই বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ উপন্যাসত, বিশেষকৈ আইখনত বিশেষভাৱে প্ৰতিফলিত হৈছে। কাৰণ আমি দেখিছোঁ যে সমসাময়িক ভাৰতীয় সাহিত্যৰ প্ৰেক্ষাপটত বাংলা সাহিত্যই হওক বা উৰিয়া সাহিত্যই হওক, দুটা বস্তুৰ প্ৰতি সদায় বেছি গুৰুত্ব দিয়া হয়, ৰাজনৈতিক, সামাজিক, সাংস্কৃতিক পৃষ্ঠভূমিৰ ওপৰত নিৰ্ভৰ কৰি। এতিয়া এই নাৰীসকলৰ যিবোৰ নাৰী চৰিত্ৰ আছে অন্যান্য উপন্যাসত আছে, যেনেকৈ ইয়াৰুইংগমত চাৰেংলা আছে, খুটিংলা আছে, তেনেকৈ ডিমি আছে, গোসানী আছে, আইটো তেনেকৈ নাৰী চৰিত্ৰ, শক্তিশালী নাৰী চৰিত্ৰ। আৰু সেই নাৰী চৰিত্ৰই কেৱল অসমৰ নাৰীকেই প্ৰতিনিধিত্ব কৰা নাই, চিৰন্তন সনাতন নাৰী চৰিত্ৰৰ প্ৰতিনিধিত্ব কৰিছে। আৰু বক্তব্য আৰু তেওঁলোকৰ বিভিন্ন সংলাপ বা বিভিন্ন কথোপকথনৰ জৰিয়তে গোটেই পৰিৱেশটো সুন্দৰভাৱে ফুটাই তুলিছে। আমি তেনেদৰে মামণি ৰয়ছম গোস্বামীৰ উপন্যাসতো যিটো দেখিবলৈ পাওঁ, বা বাংলা সাহিত্যত আশাপূৰ্ণাৰ যি সত্যৱতীৰ চৰিত্ৰত দেখিবলৈ পাওঁ, উৰিয়া সাহিত্যত কুন্তলা কুমাৰী চাবতৰ যি লক্ষ্মীৰ চৰিত্ৰত দেখিবলৈ পাওঁ, ঠিক একেদৰে আই বা অন্যান্য সকলো উপন্যাসতে মই দেখিছোঁ নাৰীক প্ৰাধান্য দিছে আৰু নাৰী চৰিত্ৰ বৰ সবলভাৱে ৰূপায়িত কৰিছে। আৰু তেওঁলোকৰ যি কথোপকথন, সেই কথোপকথন বা মানসিক যি দ্বন্দ্ব, সেই দ্বন্দ্বও ফুটাই তুলিবলৈ চেষ্টা কৰিছে। আৰু সেই সময়ৰ নাৰী চৰিত্ৰ, সেই সময়ৰ নাৰীৰ সমাজ ব্যৱস্থাত নাৰীৰ স্থান কেনেধৰণৰ, সেইটো বৰ সুন্দৰভাৱে স্পষ্টভাৱে ফুটাই। ছাৰ, এইখিনিতে এটা মোৰ আপোনাক সুধিব বিচাৰিছোঁ, বীৰেন কুমাৰ ভট্টাচাৰ্যই বাৰু নিজে কৈছিলে যে মোৰ উপন্যাসত যুগ সন্ধিক্ষণজনিত ৰাজনৈতিক ৰস আছে। এই যে ৰাজনৈতিক ৰস, এই অৰ্থটো আপুনি অকণমান বুজাই দিবনে ছাৰ? আমাৰ সংস্কৃত সাহিত্যত যিবোৰ ৰসৰ কথা কৈছে তাত হৈছে কোনো ৰাজনৈতিক ৰস বোলা একো কথা নাই। আৰু আমাৰ ভাৰতীয় সাহিত্যত, প্ৰাচীন ভাৰতীয় বা মধ্যযুগৰ সাহিত্যত তেনেকুৱা ৰাজনীতি বুলিবলৈ একো নাছিলোঁ। আৰু ৰাজনীতি আচলতে গণতন্ত্ৰ আহিলেহে ৰাজনীতি হয়। ৰাজতন্ত্ৰত ৰাজনীতি কৰাৰ মানে যিটো অধিকাৰ সেইটো প্ৰায় নাথাকেই, গতিকে সেইটো নাথাকে। এতিয়া ৰাজনৈতিক ৰস বুলি ক'ব লাগিলে তেখেতে নিশ্চয় এইটোৱে কৈছে যে ৰাজনীতিও প্ৰণিধানৰ বিষয় হ'ব পাৰে, গতিকে উপন্যাস এখন লিখিলে পাঠকৰ প্ৰণিধানৰ বিষয় এটা আমি দি দিব লাগিব। গতিকে সেইপিনৰ পৰা উপন্যাসত আমি ৰাজনীতিও সোমাই দিব পাৰোঁ। অকল সমাজৰ কথা নহয়, অকল ঘৰুৱা কথা নহয়, ৰাজনীতিৰ কথাও সোমোৱাই দিব পাৰোঁ। বোধহয় তেখেতে সেই অৰ্থ কৰিছে শব্দ, কিন্তু তেতিয়া কিন্তু ৰাজনৈতিক ৰস বুলি একো ৰস নাই। যি নহওক, বাইদেউ, মই বীৰেন ভট্টাচাৰ্যৰ ধৰি লওক উপন্যাসিক হিচাপে আমি খুব জানো বা চৰ্চাও হয় তেখেতৰ গল্প সম্পৰ্কে। ধৰি লওক এতিয়া কলং আজিও বয় বা হাত সৰি, খিৰিকী কাষৰ আসন, এজনী জাপানী ছোৱালী, তেখেতৰ গোটেই গল্প সম্ভাৰ ছপা হৈছে। কিন্তু আমি গল্পৰ উপন্যাসৰ তেওঁৰ যিটো ভাৱধাৰা, যিটো চিন্তা গল্পটো খুব কম নহয়। এতিয়া ধৰি লওক আপুনি তেখেতে প্ৰায় 70টামান গল্প লিখিলে, তাৰে 15-16টামান অগ্ৰন্থিত হৈ আছে আমি জনামতে।
বাকিখিনি গল্পৰ কিতাপত প্ৰকাশ হৈছে কিন্তু তাৰ কিছু সংখ্যক আজি গ্ৰন্থ হিচাপে প্ৰকাশ হোৱা নাই যি কি নহওক উপন্যাসৰ দৰে তেখেতৰ গল্প চৰ্চালৈ খুব নাহে এই সম্পৰ্কে আপোনাৰ ক'বলগীয়া কি আছে মই ভাবোঁ যে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ তেখেতৰ যি বৰ্ণাঢ্য অভিজ্ঞতা জীৱনৰ অভিজ্ঞতা সমাজৰ প্ৰতি বা বিভিন্ন পৰিৱেশত যেনেদৰে ইয়াৰো ইংগমখন ইমান এখন প্ৰখ্যাত উপন্যাস চিৰন্তন সত্যৰ বা সনাতন সত্যৰ এটা স্বৰূপ ফুটি উঠিছে যে ইমান দুৰ্গম ঠাইলৈ গৈ শিক্ষকতা কৰি তাত এই এটা বিশেষ টাংখুল নগাসকলৰ বিষয়ে কেৱল চৰিত্ৰই নহয় তাত পৰিৱেশ বা যুদ্ধকালীন যি এটা পৰিস্থিতি বা খ্ৰীষ্টান ধৰ্মৰ যি এটা প্ৰভাৱ বিভিন্ন ধৰণৰ কিন্তু তাতোকৈ ডাঙৰ কথা হৈছে মানৱীয় প্ৰমূল্য মানসিক দ্বন্দ্ব মানৱীয় মানুহৰ জীৱনৰ যিবিলাক দুখ কষ্ট সেইবিলাক ইমান নিতুল ৰূপত ফুটাই তুলিছে যাৰ বাবে আমি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যক আমাৰ ঔপন্যাসিক বীৰিঞ্চি কুমাৰ বৰুৱাৰ পাছতেই তেখেতৰ নামটো থ'ব পাৰোঁ কিন্তু এই গল্পৰ কথাটো কিছুমান তেখেতৰ জীয়ৰীয়ে আমাক কৈছিল জুৰিয়ে যে বাইদেউ সেই একেটা প্ৰশ্ন একে এটা কথাই কৈছিল যে উপন্যাস তেখেতে বহুত ৰচনা কৰিছে মৃত্যুঞ্জয়ৰ বাবে জ্ঞানপীঠ বঁটা পাইছে ঠিকেই কিন্তু উপন্যাসৰ ক্ষেত্ৰত তেখেতক যিদৰে গুৰুত্ব দিয়া হয় গল্পৰ ক্ষেত্ৰতো সেই ৰাজনৈতিক সামাজিক বা বিভিন্ন ধৰণৰ চৰিত্ৰৰ যিবিলাক পৰিৱেশ আছে যেনে মনচুৰ আলী হলিতা মামী এনেকুৱা ধৰণৰ কিছুমান কবিতা গল্প আছে সেই গল্পবিলাকৰ জৰিয়তেও সেই উপন্যাসত যি ক'বলৈ গৈছে যি বক্তব্য গল্পকাৰেও কিন্তু গল্পক ঠিক তেনেধৰণৰ বক্তব্য আগবঢ়াইছে মই মোৰ ব্যক্তিগত ধাৰণাৰে মই ক'ব খোজোঁ হয়তো উপন্যাসৰ ক্ষেত্ৰখন তেখেতৰ বেছি বিশাল আছিল আৰু গল্পৰ ক্ষেত্ৰত তেখেতে গল্প যদিও উৎকৃষ্ট গল্প লিখিছিল হয়তো পাঠকে কিবা কাৰণত সেই সময়ছোৱাত গল্পক আদৰি ল'লেও গল্পতকৈ উপন্যাসত বেছি গুৰুত্ব দিলে ক্ষেত্ৰখন বিশাল হোৱাৰ কাৰণে দ্বিতীয়তে এইটো কথা নহয় যে গল্পৰ গুণাগুণ কম উপন্যাসৰ গুণাগুণ বেছি বা বিচিত্ৰতা বেছি বা বেছি গুৰুত্বপূৰ্ণ বা তেখেত বেছি সফল হৈছে তেনেকুৱা কথা নহয় সেই কম গল্পকেইটাৰ মাজেদিও তেখেতৰ যিটো বক্তব্য যিদৰে বীৰেঞ্চি কুমাৰ বৰুৱা আগুনি বাই তেনেকুৱা বা বেজবৰুৱাৰ ভদৰী তেনেকুৱা গল্পৰ চিৰন্তন সত্য থকা বহুত গল্প আছে মই ভাবোঁ যে বেছি আলোচনা বা বেছি বিশ্লেষণ নোহোৱাৰ বাবে গল্পৰ দিশটো কিছু থাকি গ'ল অকণমান মই ক'ব খুজিছোঁ এইটো পইণ্টতেই মানে আচলতে আপোনালোকে চাব ৰামধনি যুগত আটাইবিলাক আমাৰ ডাঙৰ ডাঙৰ লেখকেই প্ৰথমতে গল্পকাৰ হিচাপে ওলায় আৰু গল্পকাৰ হিচাপে যেতিয়া সুপ্ৰতিষ্ঠিত হয় তেতিয়াহে তেওঁলোকে উপন্যাস লিখিবলৈ আৰম্ভ কৰে সৌৰভ কুমাৰ চলিহাই কেৱল গল্পই লিখিলে যথেষ্ট গুৰুত্বপূৰ্ণভাৱে গল্পকে লৈছে তেওঁ গল্পই লিখিলে ভৱেন শইকীয়া ইমান ভাল গল্পকাৰ আছিল কিন্তু তেওঁতো উপন্যাসত পিছৰ ফালে গুচি গ'ল তেনেকৈ লক্ষ্মীনন্দন বৰুৱা ভাল গল্পকাৰ যথেষ্ট জনপ্ৰিয় তেওঁ উপন্যাসৰ পিনে গুচি গ'ল গতিকে তাৰমানে কি দেখুৱাই লেখকবিলাকে নিজেও গল্পৰ ওপৰত বৰ বেছি গুৰুত্ব দিয়া নাছিল এইটো যেন ভাল উপন্যাসিক হোৱাৰ কাৰণে এক প্ৰকাৰ যেন নবিচি কাৰবাৰ মানে এপ্ৰেণ্টিচ তেনেকুৱা আছিল ফলত হয় কি আমাৰ সমালোচকবিলাকেও গল্পৰ সমালোচনাত বেছি যোগ নিদিয়ে আপোনালোকে মন কৰিব আমাৰ গল্পৰ তত্বৰ কিতাপো খুব কম ইংৰাজীত গল্পৰ তত্বৰ বিষয়ে কিমান হেৰি লিখা হৈছে আমাৰ তেনেকুৱা নাই গতিকে গল্পটো যেন এটা নগণ্য কিবা এটা সাহিত্য দিশ তাত থাকিব নালাগে সেই কাহিনী লেখা অভ্যাস হোৱাৰ পিছত যেন উপন্যাস লিখিব লাগে বোধহয় তেনেকুৱা আছিল এতিয়া বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য খুব ডাঙৰ উপন্যাসিক হৈ উঠিলে কিন্তু তেওঁৰ যে ভাল গল্প লিখা নাছিল সেইটোও নহয় আদি অৱস্থাত তেওঁ লিখিছিল গল্প আৰু সলিতা মামীৰ কথা ক'লে নহয় তাৰপিছত মাকনৰ গোসাঁই আটাইতকৈ ডাঙৰ কথা মিয়া মনচুৰ গতিকে কলং আজিও বয় এইবিলাক ভাল ভাল গল্প আছিল কিন্তু কি কাৰণে তেওঁ উপন্যাসিক উঠিল এটা সামগ্ৰিক ধাৰণা যে উপন্যাসিক হ'লেহে ভাল কাহিনীকাৰ গল্পকাৰ যেনিবা এজন উপন্যাসিকৰ আদি অৱস্থাৰ কাহিনীকাৰৰ এটা অৱস্থা তেনেকুৱা আছিলে সাধাৰণ গৱেষণাও ছাৰ
উপন্যাসর গবেষণা যে পরিমাণে হইছে গল্প নহয় গল্পর গবেষণাও বুট করো অলপ কম কম হইছে মানে অবহেলিত এটা দিক বলি গো পরে আসলে খুব জরুরি এটা পূরব কুমার সলিহা কিমান গুরুত্বপূর্ণ এজন লেখক কিন্তু একমাত্র গল্পর কারণে তার মানে তেওটা গুরুত্বপূর্ণ ভাবে লইয়ে থাকিলে আর সমালোচকে যদি পূরব কুমার ভাল সলিহাক ভাল পায় তে পূরব কুমার সলিহার গল্পই আলোচনা করি বলি তেনে কই কথা এইখিনিতে মই আপোনাৰ কবিতাৰ বিষয়ে আমি আলোচনা এটা কৰোঁ বিশেষকৈ তেওঁৰ বিষ্ণুৰভা এতিয়া কিমান জাতি সেই কবিতাটো আমি আমি তেখেতক কবি হিচাপে আমি স্বীকৃতি দিওঁ আৰু তেওঁৰ কবি চিনাকিটো সেইটো আছিলে আপোনাৰ ৰামধেনুতে প্ৰকাশ পাইছিলে পঞ্চাছৰ দশকৰ সেইখিনিতে তাতে মানে কথাটো হ'ল কি উপন্যাসত আমি যিটো সমাজতান্ত্ৰিক কথা ক'লোঁ সমাজতান্ত্ৰিক যিটো ব্যৱস্থা বা তেওঁৰ যিটো বিশ্বাস সেই কবিতাও সেই একেখিনি চিন্তাই তাতেও প্ৰতিফলিত হৈছে ধৰি লওক বিষ্ণুৰভা এতিয়া কিমান ৰাতিৰ জৰিয়তে তেখেতে আমাৰ যিটো মানে আধুনিক যিটো চিন্তা বা আধুনিক সমাজবাদী যিটো ভাৱধাৰা সেই তাতো তেওঁ প্ৰতিফলিত কৰিবলৈ চেষ্টা কৰিছিল দ্বিতীয়তে যিবিলাক সাধাৰণ মানুহ কাৰণ তেখেত ছাৰ তেখেতেতো চাহ বাগিচাত জন্ম হোৱা মানুহ গতিকে সৰুৰে পৰাই এখন সেই সমাজখন দেখা পাইছিল সেই সমাজখনো প্ৰতিফলিত হৈছে বুলি আপুনি সেই কবিতাটোত যেনেকৈ ধৰি লওক আধুনিকত আধুনিক চিন্তা সমাজতান্ত্ৰিক ব্যৱস্থা বা সমাজতান্ত্ৰিক বিশ্বাস তেনেদৰে সেই সেইখন সমাজৰ যিখন আমি আমাৰ সাধাৰণ সমাজ সাধাৰণ মানুহৰ সমাজ সেই তাৰ সেই মানুহৰ চিন্তা ভাৱনা দুখ বেদনা তাক প্ৰতিফলিত হৈছে বুলি আপুনি ক'ব বিচাৰে নেকি মই ভাবোঁ তেখেতৰ যিখন সান্ধ্যস্বৰ একমাত্ৰ কবিতা একমাত্ৰ কবিতা সংকলন কিন্তু আমি তেখেতক কবি হিচাপে স্বীকৃতি দিওঁতেই আমি বিষ্ণুৰাভা এতিয়া কিমান ৰাতি এনেকৈ বেছিকৈ জানো যদি তেখেতৰ সেই সান্ধ্যস্বৰৰ কবিতাবিলাক পঢ়া যায় পঢ়িলে গম পোৱা যায় যে কেনেকুৱা ধৰণৰ নাম দিছে যে মই এখন লুইত পানেখৈ মাজুলী মনত পৰে নিৰ্বাকেই নদী তাৰপিছত আফ্ৰিকা বৰ ভূঁইকপ সোৱণশিৰি সোৱণশিৰিয়েদি নামি আহে আইৰহিয়া এনেকুৱা ধৰণৰ নামবিলাক আৰু মই এতিয়া জনতাৰ কেনেকৈ কওঁ তুমি নাই হেম বৰুৱা স্মৃতিত লিখিছে জীৱন স্মৃতি ইত্যাদি ইত্যাদি 41টামান মানে দুকুৰি এটামান কবিতাৰ সংকলন ঠিক সেই কবিতা পুথি পঢ়িলে বিষ্ণুৰাভা এতিয়া কিমান ৰাতি সেই সময়ৰ পৰিপ্ৰেক্ষিতত কবিতাটো বৰ বিখ্যাত হৈ উঠিছে বা এতিয়াও বিখ্যাত সেইটো আবৃত্তিকাৰে আবৃত্তিও কৰে যথেষ্ট পৰিমাণে কিন্তু এই কবিতাৰ যিটো ভাৱবস্তু তেওঁ সেই শ্ৰমিক শ্ৰেণী দুখীয়া নিচলা শ্ৰেণীৰ কথাও কিন্তু তাত লিখিছে আৰু এই চীনা আক্ৰমণৰ বিষয়েও তেখেতে কবিতা লিখিছে সমসাময়িক সময় যিটো তাত ৰাজনৈতিক পৃষ্ঠভূমিও আছে হেম বৰুৱাৰ দৰে সমাজবাদী লোকৰ বা সাহিত্যিকৰ যি প্ৰভাৱ পৰিছে হেম বৰুৱাৰ স্মৃতিটো লিখিছে কিন্তু পানেখৈ নামৰ কবিতাটোৰ নামটো শুনাৰ লগে লগে আমাৰ এটা বেলেগ ধৰণৰ ধাৰণা আমাৰ এটা অসমৰ পৰিপ্ৰেক্ষিতত আৰু লুইটৰ কথা ক'লে তেনেকৈ আৰু এটা বস্তু মই দেখিছোঁ যে তেখেতৰ ডক্টৰ নগেন শইকীয়া দেৱে তেখেতে এই মৃতবাক বুলি কাব্য পুথি আছে তেখেতৰ কিন্তু এই ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ এই 41টা কবিতা সংকলনত তেখেতৰ জীৱন স্মৃতিৰ কেইটামান কবিতা এলানী কবিতা আছে সেই এলানী কবিতাত মই দেখি তেখেতে ইমান সুন্দৰ সুন্দৰ কেইটামান বস্তু ইয়াত অন্তৰ্ভুক্ত কৰিছে মোৰ ক'বৰ মন গৈছে যে মোক মাতে কিম্বদন্তীৰ পুখুৰীয়ে পুৰণি কালৰ স্মৃতিৰ খৰস্ৰোতা অনেক নদীয়ে জলৰ কুঁৱৰীহঁতে একেলগে তাত সাঁতুৰি নাদুৰি উঠি ৰাজকোঁৱৰক মালা যাচে এইটো জীৱন স্মৃতি আকৌ একেধৰণে শৈশৱতে মাকে মাতে মোক সেউজীয়া চাহনী আঁৰৰ পৰা ঠেও ধৰি কলং কলঘৰৰ বনোৱা লাইনে বাবুৰ বহাই দি বৈ যায় চাহ বাগিচা যে কথাটো ক'লো যিখন সমাজ তেওঁ সৰুৰে পৰা দেখা সমাজ তাতে গতিকে সেই কবিতাত আৰু তেওঁ কালৰ হুমুনিয়া বুলি যিখন উপন্যাস সেইখনটো চাহ বাগিচাৰ মানে পটভূমিতেই লেখা তাৰমানে আপোনাৰ উপন্যাসৰ যিটো চিন্তা কবিতাই কওক গল্পই কওক
আৰু তেওঁৰ ৰামধেনু যিবিলাক সম্পাদকীয় সেই একে চিন্তাই তাতে প্ৰতিফলিত হৈছে আৰু ৰামধেনুখন ছাৰ তাতো ধৰি লওক অকল সাহিত্য বা গল্প উপন্যাস বা কবিতাই ছপা হোৱা নাছিল তাত আপোনাৰ বিভিন্ন ধৰণৰ সেইখিনি সময়ত মানুহৰ আধুনিক জীৱনলৈ যিবিলাক পৰিৱৰ্তন আহিছিল ধৰি লওক আপোনাৰ তাত তেতিয়া আপোনাৰ বিভিন্ন শিল্পকলা বিষয়ে আলোচনা হৈছিল শিল্প বিজ্ঞান থিয়ৰি অফ ৰিলেটিভিটিৰ ওপৰত তেখেতে লিখিছিল ৰামধেনু তেখেতে লিখিছিল তেনেকৈ ৰঞ্জন ৰশ্মিৰ বিষয়ে গতিকে বিজ্ঞানৰ সেইটো আৰু ফ্ৰয়েড ফ্ৰয়েড আধুনিক সাহিত্যৰ ফ্ৰয়েডীয় সাহিত্য এটা ডাঙৰ অংগ আমাৰ অসমীয়াত ফ্ৰয়েডীয় সাহিত্য যাতে প্ৰচলিত হয় তাৰ কাৰণে সম্পাদক হিচাপে এটা ডাঙৰ ভূমিকা গ্ৰহণ কৰিছিল শৰণাথ শৰ্মা দলৈ বুলি এজন হেৰি নগাঁৱৰ চিৰিয়েলি মানে তেখেতে লিখাইছিল ফ্ৰয়েডৰ ওপৰত আৰু বিভিন্নজনে ফ্ৰয়েডৰ ওপৰত লিখিব ধৰিছিল গল্প লিখিছিল ফ্ৰয়েডীয় থিয়ৰি সেইটো তেখেতৰে কাম গতিকে সেইটো বৰ ডাঙৰ গতিকে বিজ্ঞানক তেখেতে কেতিয়াও বাদ তেখেত নিজেও বিজ্ঞানৰ মানুহ আছিল কিন্তু বিজ্ঞানক তেখেতে কেতিয়াও বাদ দিয়া নাছিল ইফালে সমাজ সিফালে বিজ্ঞান আটাইবিলাকে লাগিব তাৰমানে ৰামধেনুখনত সেই তেওঁ আনকি তেওঁ সাহিত্য সংস্কৃতি বা চলচ্চিত্ৰ সেইখিনি চলচ্চিত্ৰ আপোনাৰ তাত অন্তৰ্ভুক্ত কৰিছে আৰু নিজেও বিভিন্ন সম্পাদকীয়ত দেখা গৈছিল যে পৃথিৱীত যিবিলাক সেই সময়ত ঘটনা ঘটিছিল সেইবিলাকক তেখেতে ইয়াত প্ৰতিফলিত কৰাৰ মানে চেষ্টা কৰিছিল যেনে মানে অসমীয়া সমাজখনক আধুনিক মানে যিটো চিন্তা তাৰ লগত কেনেকৈ সংযুক্ত কৰিব পাৰি তাৰ তেওঁ অহৰহ প্ৰচেষ্টা চলাইছিল বিশ্বৰ এটা অংগ হ'ব লাগিব অসম ই কেতিয়াও বিচ্ছিন্ন হৈ থাকিব নোৱাৰে বিশ্বৰ পৰা ভাৰতৰ পৰা আৰু এটা কথা মোৰ মনলৈ আহিছে সেইটো হৈছে কি উপন্যাস হিচাপে ইয়াৰিংগমত যেনেধৰণৰ বৰ্ণনা আছে মৃত্যুঞ্জয়ত দেখিছোঁ যে তাত এটা অসমৰ বৈষ্ণৱ পৰম্পৰাৰ কথা আছে পদৰ কথা আছে আকৌ কিছুমান উপন্যাসত আকৌ এই বিহুসুৰীয়া গীতৰ কথাও আছে মাজে মাজে কবিতাৰ পংক্তিও আছে গতিকে কাব্যিকতা বা কাব্যিক অভিব্যঞ্জনা যিটো যিটো সাহিত্যৰ অন্যতম এটা অংগ কবিতাটো আছেই গল্পটো হয়তো দুই এঠাইত আছে কিন্তু উপন্যাসত বিশেষকৈ আমি দেখোঁ গতিকে জীৱন আৰু জগতৰ যিটো সামগ্ৰিক ছবি পৃথিৱীৰ চিৰন্তন সত্য আৰু অতীতৰ কথা বৰ্তমানৰ প্ৰতিচ্ছবি আৰু ভৱিষ্যতৰ কাৰণেও তেখেতৰ ৰচনাই কিন্তু এটা বাৰ্তা বহন কৰিছে যি কি নহওক আজি আমি ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ চৌবিশ সংখ্যক মৃত্যু দিৱসত তেখেতৰ সমগ্ৰ সাহিত্য বা তেখেতৰ চিন্তাধাৰাক লৈ আমি সম্যক এক আলোচনা কৰিলোঁ তেখেত ঔপন্যাসিক গল্পকাৰ নাট্যকাৰ প্ৰাবন্ধিক যিয়ে নহওক তেখেতৰ তাৰ ঊৰ্ধত এটা পৰিচয় আছিল যে তেখেত এক প্ৰখৰ সমাজ মনস্কতাৰে সমৃদ্ধ এগৰাকী সম্পাদক আৰু সেই সম্পাদক হৈছিল ৰামধেনুৰ সম্পাদক আৰু আমি লক্ষ্য কৰিছিলোঁ যে তেওঁৰ এই আলোচনীখনৰ সম্পাদক হৈ থাকোঁতে তেওঁৰ যিবিলাক চিন্তা তাৰ আঁৰত সদায় সক্ৰিয় হৈ আছিল আধুনিকতাৰ আলোকত নতুনকৈ উন্মোচিত হোৱা যি অসম বা অসমীয়া সমাজ বা ঐতিহ্যৰ সম্পৰ্কে তেওঁৰ যি সচেতনতা সেই সচেতনতা সদায় তেওঁ প্ৰকাশ কৰিবলৈ চেষ্টা কৰিছিল আৰু সেই আধুনিকতাৰ যি ধ্যান ধাৰণা তাক লৈ পেলাই তেওঁ সদায় এটা নতুন পৰীক্ষা বা সম্পৰীক্ষা আমি নিৰীক্ষা বুলিও ক'ব পাৰোঁ ছাৰ তেখেত সদায় সেই চিন্তাত কিন্তু আমি অটল থকা দেখিবলৈ পাইছিলোঁ গতিকে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য তেখেতৰ সাহিত্য তেখেতৰ চিন্তাধাৰা তেখেতৰ সমাজ জীৱনক লৈ তেখেতৰ যি স্বপ্ন সেই স্বপ্ন অসমীয়া মানুহক সদায় আলোড়িত কৰি ৰাখিব আৰু তেখেতৰ প্ৰতি আজি এই চৌবিশ সংখ্যক মৃত্যু দিৱসত শ্ৰদ্ধাঞ্জলি নিবেদন কৰি আজি আমাৰ
এই আলোচনা ইমানতে সমাপ্ত কৰিলোঁ। ধন্যবাদ।